আজি আমি আলোচনা কৰিবলৈ লৈছোঁ সপ্তমমান শ্ৰেণীৰ ত্ৰিভুজ। ত্ৰিভুজৰ অনুশীলনী আঠ এহে, তাৰে এক নম্বৰ কুৱেশ্যনটো আমাৰ ইয়াত দিয়া আছে যে এটা যিকোনো ত্ৰিভুজ আঁকা, কোন মাপকৰ সহায়ত ত্ৰিভুজৰ কোণবোৰ জুখি সত্যাপন কৰা যে ত্ৰিভুজটোৰ তিনিওটা কোণৰ সমষ্টি 180°। তো আমি ইয়াত এটা ত্ৰিভুজ অংকন কৰিম, এইটো আমাৰ ত্ৰিভুজ। তো এই ত্ৰিভুজটোৰ কোণ মাপৰ সহায়ত আমি ইয়াক জুখিব লাগিব যে ইয়াৰ প্ৰত্যেকটো কোণ, এই কোণ, এই কোণ আৰু এই কোণ। আমি জানো যে তিনিটা ত্ৰিভুজৰ অন্তঃকোণৰ সমষ্টি, যদি এইটো আমি এ ধৰোঁ, এইটো যদি আমি বি লওঁ আৰু এইটো যদি চি লওঁ, তেনেহ'লে আমি পাম যে এ প্লাছ এংগুল বি প্লাছ এংগুল চি ইকুৱেল 180°। এতেকে এই তিনিওটা কোণ একে সমান যদি হয়, মানে তিনিওটা কোণ একে সমানে আছে, ইয়াত সমকোণী ত্ৰিভুজ হয় আমাৰ এইটো, গতিকে আমি ইয়াত যিকোনো এটা লিখিব পাৰোঁ যে থ্ৰাইচ এংগুল এ ইকুৱেল 180°, ইমপ্লাইজ এংগুল এ ইকুৱেল 180/, যিহেতু 3 আৰু এংগুল এৰ মাজত পূৰণ হৈ আছে, গতিকে ইয়াত আহিব 3, 3 ইয়াত যায় 60°। তো 60° যোৱাৰ লগে লগে এংগুল এ ইকুৱেল 60, বাট আমি জানো যে এংগুল এ ইকুৱেল এংগুল বি ইকুৱেল এংগুল চি, গতিকে আমি ক'ব পাৰোঁ প্ৰত্যেকটো কোণৰ মাপ ইয়াত 60°। কিন্তু আমাক কোণমান সহায়ত, কোণ মাপক যন্ত্ৰৰ সহায়ত আমাক ইয়াক জুখি চাব দিছে, গতিকে তোমালোকে যিকোনো এটা ত্ৰিভুজ অংকন কৰি আমাৰ যিটো কোণ মাপৰ যিটো আমাৰ বিন্দু থাকে, এইটো আমাৰ কোণ মাপ হয়, কোণমান যন্ত্ৰটো আমাৰ এনেকুৱা ধৰণৰ হয়। তো এই কোণ মাপৰ যন্ত্ৰৰ যিটো আমাৰ এই মধ্য যিটো বিন্দু থাকোঁ, এই বিন্দুটো আমি এই বিন্দুৰ লগত মিলাম। মিলোৱাৰ পিছত আমাৰ এই কোণ মাপক যন্ত্ৰবিলাক ইয়াত এনেকুৱা এটা ছিষ্টেম হ'ব। ছিষ্টেম হোৱাৰ পিছত আমি ইয়াৰ পৰা আৰম্ভ কৰিম কোণ জোখা, আহি ইয়াত য'ত স্থিৰ হ'ব সেই মানটো আমি ইয়াত লিখিম। যেনিবা ধৰা গ'ল আমাৰ ইয়াত 60 হ'ল, বা ইয়াতো আমি যেতিয়া জুখিম, জোখাৰ পিছত আমাৰ 60 হ'ব, তো এই কোণটোও আমাৰ 60 হ'ব। তো জোখাৰ পিছত আমি ইয়াত 180° পালোঁ। বা তোমালোকে বিভিন্ন ধৰণৰ ত্ৰিভুজ অংকন কৰাৰ পিছত যিটো কোণৰ মাপ পাবা, সেই তিনিওটা কোণ জোখাৰ পিছত আমি এই মানটোৱে পাওঁ। তো এইটো হৈছে আমাৰ 1 নম্বৰৰ সমাধান।